হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। দিস ইজ পিডি পাত। নিজৰ গাঁও ধিঙত আছোঁ, য'ত মই মোৰ জন্মস্থান হয়। ধিঙৰ বিষয়ে কোৱাৰ আগতে আমি এই মনোমোহা পৰিৱেশটো চাই লওঁ। কাৰণ আজি মোৰ যেতিয়া ব্লগিংটো মই আকৌ ষ্টাৰ্ট কৰিছিলোঁ, তাৰপিছত মই প্ৰথমবাৰলৈ ধিঙলৈ আহিছোঁ। এনেকৈ বৰ্তমান আমি পথাৰত আছোঁ, আৰু পথাৰত এইটো আমাৰ ৰেলৱে ট্ৰেক হয়, ধিঙৰ পৰা মৰেবাৰীলৈ যায়। আমাৰ আপোনাৰ গুৱাহাটীৰ পৰাই আহে ট্ৰেইনখন, তো একেটা ৰুট হয়। চ' ৰেলৱে ট্ৰেক, আৰু তাৰ লগতে আপোনাৰ আমি আমাৰ পুখুৰী পাৰত আছোঁ। আজি কেপটো পিন্ধি আছোঁ, এটা ডিফাৰেণ্ট লুক পৰিছে কাৰণ ৰ'দ বহুত। চ' ডিচাইড কৰিছোঁ কি মই এনেকেই ব্লগিংবিলাক কৰিব লাগিব ইয়াত। আৰু আজি বৰ্তমান আমি পথাৰত খানা খাই আছোঁ। চ' মোৰ ভাইটিয়ে, মই দেখাইছোঁ, মোৰ ভাইটিয়ে কলপাত কাটি আছে। আজি আমি কলপাতত খানা খাম, আৰু খুব এটা ধুনীয়া পৰিৱেশত অলপ ধেমালি হাঁহি ধেমালিৰ মাজেৰে দিনটো আৰম্ভ কৰিলোঁ। আজি আমি কি কি মাংস খাম, কেনেকৈ বনোৱা হৈছে, সেইখিনি পদ্ধতি দেখাব নোৱাৰিলোঁ। অলপ হ'লেও মোৰ দেৰি হ'ল, বেলেগ কামত অলপ ব্যস্ত আছিলোঁ। কাৰণ মই অকল ইয়াত ঠিক গাঁৱত ফুৰিবলৈ বা অহা নাই। আমাৰ যিহেতু নতুন গান এটা আহি আছে, সকলোৱে জানে, মৰমে মৰম, অমৰজ্যোতি কাশ্যপে গোৱা। চ' সেই গানটোৰ অলপ শ্বুটিঙৰ কাৰণে কিছু কৰিবলগীয়া মোৰ প্ৰিপেৰেশ্যন আছিলে। চ' সেইখিনি লৈ মই ব্যস্ত আছিলোঁ। সেইখিনি কাম গোটেইখিনি মই কেমেৰাৰ আগত দেখাব নোৱাৰিম এতিয়া, কাৰণ আপোনালোকে ফাইনেল আউটপুটটো চাবলৈহে ভাল পাব। আৰু BTSত কিছু বস্তু দেখাম, বাট প্ৰিপেৰেশ্যনখিনি দেখাব পৰা নাযাব এতিয়া মোৰ। বাৰু যি কি নহওক, আহকচোন আমি ধিমৰ পৰিৱেশটো অকণ চাওঁ। আচ্ছা, যিহেতু বাহিৰত বহুত ৰ'দ দি আছিলে, তো সেইকাৰণে আমি চবেই ভাবিলোঁ যে ভিতৰতে এনেকৈ বহি দিওঁ, আৰু খুব ধুনীয়াকৈ চবেই বহি গৈছে। আৰু এফালৰ পৰা চবকে সুধিম মই যে আজি কেনেকুৱা লাগিছে অনুভৱটো। বিকাশ, মিলি, হাই, এটা দি দিয়া চবেই, আজি কেনেকুৱা লাগিছে? খুবেই ব্যস্ত হৈ পৰিছে, একদম হুলস্থুলীয়া পৰিৱেশ, খুব ধুনীয়াকে আমাৰ হাঁহৰ মাংস আজি আৰু ব্ৰইলাৰ মাংস কৰা হৈছে। হে গাইজ, ইটছ 4:30, মানে 4:30 হ'ল। তো আমি খানা খোৱাৰ পিছত মই আৰু বিহাইণ্ড দ্য কেমেৰা মোৰ ভাইটি আছে, মোৰ কাজিন। চ' আমি ওলাই আহিলোঁ এটা ছানছেট ফটোগ্ৰাফীৰ কাৰণে। আৰু যিহেতু আমি ছ'চিয়েল ডিষ্টেন্সিংটো মেইনটেইন কৰিব লাগে, আৰু পাব্লিক প্লেচত ওলাই আছোঁ, গতিকে মাস্ক ইউজ কৰি পেলাই মই এতিয়া ব্লগটো বনাই আছোঁ। আৰু ছানছেট হোৱা নাই, অলপ টাইম বাকী আছে। চ' মই ভাবিলোঁ যে ব্লগটোত একো আপডেট দিয়া হোৱা নাই, চ' আপোনালোকক বস্তুখিনি কওঁ। অলপ আগতে আপোনালোকে চিনেমেটিক শ্বৰ্টত দেখিলে, মই মোৰ কাজিন আৰু এজন কাজিনৰ ফাৰ্মত গৈছিলোঁ। তো তাত আপোনাৰ মাছৰ প্ৰডাকশ্যন হৈ আছে আৰু গাহৰিৰ প্ৰডাকশ্যন হৈ আছে। তো গাহৰি প্ৰডাকশ্যনত যিমানখিনি গাহৰি আছিলে, তেখেতে অলৰেডি সি ছ'ল্ড আউট কৰি দিলে, মাত্ৰ 6টামান সৰু সৰু আছে। চ' বেচিকেলি বস্তুটো দেখাব পৰা অৱস্থাত নাই, সেইকাৰণে চিনেমেটিকতে দেখালোঁ। ভাইটিও কেমেৰা আগত আহিবলৈ কমফৰ্টেবল নহ'ল, প্লাছ মোৰ ছানছেটটোৰ কাৰণে সময় হৈ আছিলে। চ' আচলতে কথাটো হ'ল কি, বা আজি ডেটত নিবনুৱা হৈ থাকিব নালাগে। অসমীয়াই হওক বা অসমত থাকি আপুনি যদি জন্মগ্ৰহণ কৰিছে, যদিও ক'ভিড 19ৰ সময় হয়, মই এটা কথা কওঁ যে আপোনাৰ
আর্নিং বা ঘটা রাস্তাটা আপনি নিজে উলাই লব পারে, আপনার যা ভাল লাগে তাকে করক আর সেটকে একটা প্রফেশন হিসাবে গড়ি উঠক। আগতেও একটা কথা কইছো যে যিকোনো একটা রাস্তা আপনাদের বিচারি লোক, এইটো নহয় যে পঢ়িছে শুনিছে চাকরি করবই লাগিব। সো আজির ডেটত সরকারি চাকরি বলে একো নাইকিয়া হয়েছে, কারণ সমস্যাও বহুত জটিল হয়ে আহিছে। সো বেটার মই সবকে এটাই কওঁ যে যদি কোনোবাই শিক্ষিত হয় নিজৰ ক্রিয়েটিভিটির পৰা কিবা এটা কৰিবলৈ চেষ্টা কৰক আৰু ডেফিনেটলি আপুনি সাকসেসফুল হ'ব। সরকারি চাকরির পিছত নদৌড়ি নিজৰ আর্নিংসটো বঢ়াবৰ কাৰণে ট্রাই সামথিং ডিফাৰেণ্ট। তো সেইটোকে ৰিকুৱেষ্ট কৰোঁ, কাৰণ চৰকাৰেও আমাৰ পপুলেশ্যনটো যিহেতু বাঢ়ি আহিছে দিনক দিনে, সবকে চৰকাৰী চাকৰি দিব নোৱাৰে। চৰকাৰী চাকৰি কৰিলেহে যে আপুনি সাকসেসফুল হ'ব তেনেকুৱা কথা নহয়। ক্রিয়েটিভিটি ইজ মোষ্ট ইম্পৰ্টেণ্ট, মনোজনাছ হৈ থাকিলে খুব বেশি জীবন আগবাড়ি যাব নিব, সেটাই সচা কথা। গাইজ আজি কেনেকুৱা লাগিলে ভিডিওটো মোক কমেন্ট কৰি জনাব। আজি এটা সৰু ভিডিও বনালোঁ, মোৰ ফ্ৰেণ্ডছ আৰু কাজিনছৰ লগত এটা পাৰ্টি কৰিলোঁ, লগতে আপোনালোকক এটা গাঁৱলীয়া পৰিৱেশ দেখালোঁ। এণ্ড মষ্ট ইম্পৰ্টেণ্টলি এটা কথা মই এটা মেছেজ দিব বিচাৰিছোঁ যে আনএমপ্লয়েড হৈ থাকিব নালাগে আজিৰ ডেটত, আৰু চৰকাৰী চাকৰি বিচাৰি পেলাই হাবাথুৰি নাখাব। নিজৰ ক্ৰিয়েটিভিটিটো বিচাৰি ওলাওক, আৰু যিখিনি উঠি আহিছে ইয়ং জেনেৰেশ্যন তেওঁলোকৰ বাবে এটা বিশেষ কথাই কওঁ যে আপোনালোকৰ নিজৰ মাজত এটা ক্ৰিয়েটিভিটি থাকে, আপোনালোকে কি কৰিব পাৰে সেই বস্তুটো ফাইণ্ড আউট কৰক যিমান পাৰে সোনকালে। আদাৰৱাইজ বহুত বেছি পঢ়া শুনা কৰি পেলাই ইউ লেণ্ড আপ ইন সামথিং য'ত আপোনালোকে চাকৰিৰ কাৰণে হাবাথুৰি খাব। চ' বেটাৰ ক্ৰিয়েটিভিটি যদি বিচাৰে তেতিয়াহ'লে আগুৱাই যাব বিচাৰে পাৰিব। চ' সেই কথাখিনিয়ে কৈ আজি মই ভিডিঅ'টো সমাপ্ত কৰিছোঁ, আৰু আপোনালোকৰ ফিডবেকবিলাক মোক কমেণ্ট কৰি জনাব যে কেনেকুৱা পাই আছে মোৰ ভিডিঅ'চবিলাক চাই। আৰু আশা কৰিছোঁ স্পিৰিট পাৰ্ট চেনেলটো আপোনালোকে গ্ৰ' হোৱাত সহায় কৰিব, আৰু মই যিখিনি কাম কৰি আছোঁ মিউজিক ভিডিঅ'ত তাৰো তাত আপোনালোকৰ বহুতখিনি সঁহাৰি দৰকাৰ হ'ব। এইখিনি কৈ আই উইল ছে গুড বাই নাও, টেক কেয়াৰ গাইজ এণ্ড বি ছেফ, ষ্টে এট হোম এণ্ড ৱেৰ মাস্ক ইফ ইউ আৰ গয়িং আউট। ঠিক কে, বাই।